Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত পনীৰ দো পিয়াজাৰ ৰেচিপি ভিডিও শেয়াৰ কৰিবলৈ যাইছো। এই ৰেচিপিটো মই অকল দুটা মছলা ইউজ কৰি বনাইছো। ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই তে ফলো কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই ইয়াতে পনীৰখিনি ভাজি লম। এই স্টেপটো অপচনেল হয়। পনীৰখিনি ভজা হৈ গ'ল, মই এইখিনি কাঢ়ি লম আৰু বাকি থকা তেলখিনিত মই পিয়াজ কেইটামান ভাজি লম। ইয়াতে সোৱাদ অনুসৰি নিমখ দিম আৰু হাফ চামুচ হালধি দিম। পিয়াজখিনি যেতিয়া ভজা হ'ব মই ইয়াতে আদা নহৰু আৰু জলকীয়াৰ পেষ্ট দি দিম। এইখিনি গোটেইখিনি ভালদৰে ভাজি থাকিম যেতিয়ালৈকে কেঁচা গোন্ধটো গুচি নাযায়। আৰু মছলাত 1 চামুচ ধনিয়া পাউডাৰ দিম আৰু 1 চামুচ ৰেড চিলি পাউডাৰ দিম। মছলাখিনি যেতিয়া ভজা হ'ব মই ইয়াতে বিলাহী কেইটামান দি দিম আৰু বিলাহীখিনি ভালদৰে ভাজি থাকিম। বিলাহীখিনি আধা সিজা হ'লে মই ইয়াতে হাফ চামুচ ঘি দিম। ঘিটো অপচনেল হয় কিন্তু দিলে খাবলৈ বহুত ভাল লাগে। বিলাহীখিনি ভজা হোৱাৰ পিছত মই ইয়াতে পনীৰখিনি দি দিম আৰু গোটেইখিনি ভালদৰে মিক্স কৰি দিম। গ্ৰেভিৰ মতেদি গৰম পানী দিম। পিয়াজ কেইটামান বাল্ব শেপত কাটি দি দিম। এইখিনি উতল আহিবৰ কাৰণে থৈ দিম। So guys, আমাৰ পনীৰ দো পিয়াজা হৈ গ'ল। আজিলে ইমানে। ভিডিওটো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। Thank you everyone.